नमस्कार বন্ধুসকল আপোনালোকে যি জতে আছে সকলে আশা কৰিছো ভালে আছে আৰু আজি ৰিয়াৰ্চেল সমূহৰূপে আব্দুজুবাৰ ষ্টুডিঅ' সন্মুখৰ পৰা এটি হিন্দী গীত আপোনালোকক উপহাৰ দি আছো গীতটো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে বেছিকৈ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে আমাক ক্ষমা কৰি দিব কিবা ভুল হ'লে
दिल खो गया।